Hello friends, welcome to my home kitchen. My home kitchenৰ প্ৰথমটো ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ জালি কোমোৰা আৰু কাচকলৰ এখন অতিকৈ সোৱাদ লগা তৰকাৰী। আহকচোন আমি ৰেচিপিটোলৈ আগবাঢ়ো। জালি কোমোৰা আৰু কাচকলৰ তৰকাৰী বনাবলৈ প্ৰয়োজন হোৱা সামগ্ৰীসমূহ মই কৈ দিছোঁ। মই জালি কোমোৰা লৈছোঁ এফাল আৰু কাচকল লৈছোঁ এটা। আপোনালোকে দেখিবলৈ পাইছে কোমোৰা আৰু কাচকল একে সমান জোখত টুকুৰা কৰি লৈছোঁ। এইপিনে আলু লৈছোঁ দুটা, আলু দুটাও কোমোৰা আৰু কাচকলৰ দৰে টুকুৰা কৰি লৈছোঁ। কেৰাহী এটা গৰম হ'বলৈ দিলোঁ আৰু তাত তেল দি গৰম হ'বলৈ দিলোঁ। এতিয়া তাত আধা চামুচ চেনি দিছোঁ, দুটা তেজপাত দিছোঁ, এটা শুকান জলকীয়া, অকণমান পাঁচফোৰণ। মছলাখিনি ৰঙচুৱা হোৱাৰ লগে লগে মই কাটি থোৱা কোমোৰা আৰু কাচকলখিনি আলু সহিতে দি দিছোঁ। অকণমান সময় লৰাই ভাজি ল'ম। এতিয়া ইয়াতে দিছোঁ পৰিমাণ মতে হালধি আৰু নিমখ। হালধি নিমখ দিয়াৰ পিছত মই 2 মিনিট সময় ভাজি ল'ম হাই ফ্লেমত। দুই মিনিট সময় ভজা হৈ গৈছে। মই এতিয়া ঢাকনিখন লগাই ভালদৰে সিজিবলৈ দিলোঁ। মই জুইটো অলপ কমাই দিছোঁ। এয়া ঢাকন খুলি এবাৰ আকৌ লৰাই ভাজিলোঁ যাতে তলত লাগি নধৰে। পুনৰবাৰ ঢাকোন মাৰি দি সিজিবলৈ দিলোঁ। দহ মিনিট কম জুইত ভজাৰ পিছত এয়া মই ইয়াতে দি দিছোঁ জিৰা গুড়ি অকণমান আৰু জালুক গুড়ি অকণমান। এতিয়া পুনৰবাৰ লৰাই ভাজিম। মছলাখিনি দিয়াৰ পাছত মই ঢাকোন নিদিওঁ, ঢাকোন নিদিয়াকৈ একেবাৰে কম জুইত ভাজি ল'ম। কম জুইত প্ৰায় 5 মিনিট সময় ভাজি ল'লোঁ ঢাকোন নিদিয়াকৈ আৰু তাত উতলা পানী অলপ ঢালি দিলোঁ। পানী বেছি দিব নালাগে। ঢাকোন বন্ধ কৰি হাই ফ্লেমত সিজিবলৈ দিলোঁ। প্ৰায় 7-8 মিনিট পিছত ঢাকোন খুলি দেখিলোঁ পানীখিনি একেবাৰে শুহি গৈছে। সেইকাৰণে মই আকৌ অকণমান পানী দি ঢাকোন বন্ধ কৰি উতলিবলৈ দিলোঁ। এনেদৰে 2-3 বাৰ পানী ঢালি সিজিবলৈ দিয়াৰ পিছত দেখিলোঁ আমাৰ তৰকাৰীখন প্ৰায় ৰেডি হৈছে। এয়া দেখিবলৈ পাইছে আপোনালোকে তৰকাৰী পানী একেবাৰে নোহোৱা হৈ গৈছে আৰু আলু, কাচকল, কোমোৰা গোটেইখিনি ধুনীয়াকৈ সিজি গৈছে। আছিল আজি জালি কোমোৰা আৰু কাচকলৰ এটি সুন্দৰ ৰেচিপি। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পালে। যদি ভিডিঅ'টি চাই ভাল লাগিলে তেন্তে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ। ধন্যবাদ।